লাইন গোজ লাইক দিস থাকিব ভাল নালাগে এটা জেগাত য'ত চবে ভাবে বেয়া মনত কিবা কিবি কৰি কৰিব কাম যোনখিনিত লাগে পূৰ্ণ বিৰাম এটা ভাল কাম কৰিব জালে তাৰ বেয়াবোৰে মন খালে আজিকালি কি হয় কৈছোঁ ৰ বেলেগৰ খং ওলাই বেলেগত ৰ আনৰ গতি নহ'লেও ওলাবই ওলাবই খোৱা ভাতৰ পাথৰ ক্ৰেককৈ ওলাবই গালি খালে ভাত খাব দৰকাৰ নাই কেনেকৈ গালি খালে পেট নিজে ভৰি যায় টাইগাৰৰ চকু কেইটা চালে মনত আহে তেলীয়া মানুহে কথা পাতে মিঠা মাতে আৰু যেতিয়াহেঁতে মেঘৰ ধাৰ মাৰে নৰ্মেল মানুহৰ জীৱৰ ৰচী ঠেক ছিঙি যায় যেতিয়া বেয়া লাগে তেতিয়া একো নেভাবিবি মনটো মাৰা মানুহ অলপ উৎসাহ দিবি কোনে জানে তেতিয়া তাৰ হিৰো তই হবি কথা নোকোৱা মানুহ হ'লে হৈ গ'ল আৰু বেলেগ মানুহৰ কাৰণে তুমি হবি এজন ধবি ঘাটৰ গধা বাৰু দুইটা মানুহ চুপচাপ এটা ৰুমত থাকিব নোৱাৰে কেতিয়াও এটা জেগাত সপোনত কেতিয়াবা না কেতিয়াবা ধেমালি বনিবা সেইটোৰ কাৰণে দেহাটো বেয়া নেপায় হাঁহি দিবা মুড বেয়া হ'লে বহুত খং উঠোঁ আতি টানকৈ কোনোবা মাতিলে মাত নেমাতোঁ অকলে হৈ গৈছোঁ মই আজিকালি যোগ নোহোৱা বস্তুটো মই পাইছোঁ হাঁহি ওচৰীয়া মানুহ বহুত দিন পাছত দেখি পালে মুখৰ পৰা মাত নোলাই বুকুটো চক মাৰি যায় আজি মই ইয়াক আৰু ভালকৈ জানা হ'লে এনেকৈ অকৱাৰ্ড হৈ থিয় নেথাকিলোঁ হ'লে মই তাক যোগ শুনাই হাঁহোৱালোঁ হেলে আৰু সিও মোক আগৰ কথা মনত পেলালে আমি দুয়োটাই মিলি সেইটোত হাঁহিলোঁ হেলে মুখত হাঁহি থকা মানুহ চালে ভাল লাগে আগত হৈ যোৱা বস্তুখিনিৰ পৰা আমি শিকিব লাগে কেনেকৈ এটা বস্তুৰ পৰা সিটো বস্তুলৈ আগবাঢ়ি যাব লাগে মানুহ আহে মানুহ যায় মানুহ হাৱা বুলি যায় ফুল ফুলে ফুল মৰে ফুল নতুন ফুলি যায় দৰ্জা খোলে দৰ্জা নোখোলে দৰ্জা পুৰণা হৈ যায় ভাল লাগে ভাল নালাগে ভাল বেয়া হৈ যায় টাইম আহে টাইম যায় টাইম পাছত গুচি যায় মই ভাল মই বেয়া চবৰ কাৰণে কিবা হ'ব পাৰোঁ চব নিজৰ চোৱা ধাৰণা থাকে ক'ব পাৰোঁ মনটো দুখত থাকিলে কেতিয়াও ডিচিজন ল'ব নালাগে এইটো গানটো মই ইয়াতেহে কৰিছোঁ বাৰু মাইকেল মিটি ইয়ৰ অঁ পেপেৰে পেপে পেপেৰে পেপে পেপে পে